নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে লকডাউনৰ আৰম্ভণিৰ পৰাই বহুতো বেকাৰ ভাই বন্ধুসকলে লোকেল মুৰ্গীৰ ফাৰ্ম আৰু হাঁহৰ ফাৰ্ম কৰি পেলাই বহুতো সফল হৈছে। তো আশা কৰোঁ যিহেতু ভাবি আছে ফাৰ্ম এখন কৰিম বুলি, কেনেকৈ কি কৰিব লাগে আমি সঠিক তথ্য দিবৰ কাৰণে চেষ্টা কৰিম। তো আশা কৰোঁ বহি নাথাকি সোনকালে যোগাযোগ কৰক। আমাৰ ইয়াতে সকলো ধৰণৰ পোৱালি আপোনালোকে পাব। এয়া আমাৰ পাতি হাঁহৰ পোৱালি, চাওক 100% পাতি হাঁহৰ পোৱালি হয় এইটো। চাওক আজি ওলোৱা গৈছে মেচিনৰ পৰা, কি ধুনীয়া পোৱালি ওলাইছে। গৰমৰ কাৰণে সেইটো বেয়া হৈছে। এয়া আমাৰ খাকী কেম্বেল জিনজিন হাঁহৰ পোৱালি, যদি কোনোবাক লাগে যোগাযোগ কৰিব। এতে 3000 মান বোৰ্ডিং চলি আছে। আমাৰ অল অসম ডেলিভাৰী দিয়া যাব। আমাৰ লোকেশ্যন গোৱালপাৰা। চাওক পোৱালিকেইটা কি ধুনীয়া বোৰ্ডিং চলি আছে। এয়া চাওক, এয়া আমাৰ লোকেল মুৰ্গী পোৱালি ওলাই আছে, 100% লোকেল। যদি কোনোবাৰ লাগে যোগাযোগ কৰিব। এয়া চাওক, হাজাৰ হেচিং হৈ আছে। এয়া চাওক, আৰু এটা মেচিন দেখাই আছোঁ, এইটো 2000 কণী বহা গৈছে। 100% লোকেল। যদি কোনোবাৰ লাগে যোগাযোগ কৰিব। আমাৰ লোকেশ্যন গোৱালপাৰা। আৰু এটা দেখাই আছোঁ, ইয়াতে 2500 বহা আছে। এইটো লোকেল পাতি হাঁহৰ কণী বহোৱা গৈছে। চাওক, এয়া বোর্ডিং চলি আছে আমার। চাওক, যদি কোনোবাৰ লাগে যোগাযোগ কৰিব। ইফালে বৰপেটা, বঙাইগাঁও, গোৱালপাৰা, ধুবুৰী আৰু গুৱাহাটীত ডেলিভাৰী দিয়া যাব।